নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকললৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। 2 মে'ত কাৰ সম্ভাৱনা, দিছপুৰ কাৰ, কোনে দখল কৰিব দিছপুৰৰ গাদী, প্ৰায় 25 দিনৰ অপেক্ষা অন্ত পৰা পৰো 2 মে' 2021 ওলাব ফলাফল। তাৰ পূৰ্বে শিবিৰে শিবিৰে চলিছে অংক, বিভিন্ন সমীকৰণ আৰু সমীক্ষাই গৰম কৰিছে ৰাজনীতি। এইবাৰ দিছপুৰ দখলৰ বাবে মূলতঃ বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট আৰু মহাজোঁটৰ মাজতেই হ'ব যুঁজ। অসমীয়া প্ৰতিদিনৰ ডিজিটেল সংস্কৰণেও কি হ'ব ফলাফল শীৰ্ষক এলানি আলোচনাৰ জৰিয়তে নিৰ্বাচনৰ সম্ভাৱ্য ফলাফলৰ ওপৰত আলোচনা কৰিছিল। এই আলোচনাত অংশ লৈ বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে ঘোষণা কৰিছিল, এইবাৰ দিছপুৰত পুনৰ বিজেপিৰ চৰকাৰ হ'ব। সহযোগী অসম গণ পৰিষদে অতি কমেও 6খন আসন লাভ কৰিব বুলি কৈছিল ৰঞ্জিত দাসে। বিজেপিৰ সভাপতিগৰাকীৰ মতে 80খনৰো অধিক আসন দখলেৰে মিত্ৰজোঁটে গঠন কৰিব চৰকাৰ। অৱশ্যে ইয়াৰ পূৰ্বে বিজেপি মিত্ৰজোঁটে 100ৰো অধিক আসন লাভ কৰিব বুলি দাবী কৰিছিল বিজেপি নেতাগৰাকীয়ে। কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ কমিটিৰ অধ্যক্ষ তথা নগাঁৱৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ এই অনুষ্ঠানত জ্যেষ্ঠ সাংবাদিক প্ৰকাশ মহন্তৰ সৈতে আলোচনাত মিলিত হৈ ঘোষণা কৰিছিল যে কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁটে 68খনৰ পৰা 80খন আসন দখলেৰে চৰকাৰ গঠন কৰিব। ৰাইজৰ দলৰ কাৰ্যকৰী সভাপতি ভাস্কো শইকীয়াই কি হ'ব ফলাফল অনুষ্ঠানত উপস্থিত থাকি বিজেপি পুনৰ ক্ষমতালৈ আহিলে কংগ্ৰেছ আৰু AIUDFে দায়ী হ'ব বুলি ঘোষণা কৰিছিল। শিৱসাগৰত দলটোৰ সভাপতি অখিল গগৈ জয়ী হ'ব বুলি কৈছিল ভাস্কো শইকীয়াই। অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ মতে মিত্ৰজোঁট আৰু মহাজোঁটে এইবাৰ 55খনতকৈ বেছি আসন নাপায়। 25খন আসনত প্ৰথম বা দ্বিতীয় স্থানৰ বাবে অসম জাতীয় পৰিষদে যুঁজ দিব বুলিও ঘোষণা কৰিছিল লুৰিণজ্যোতি গগৈয়ে। ইফালে এইবাৰ নিৰ্বাচনত মহাজোঁটেৰে চৰকাৰ হ'ব বুলি দাবী কৰিছিল অজিত ভূঞাই। AIUDFেও পূৰ্বতকৈ অধিক আসন পাব বুলি কৈছিল সাংসদ অজিত কুমাৰ ভূঞাই। তেনেবোৰ প্ৰেক্ষাপট আৰু বিশ্লেষণেৰে দিছপুৰ কোনে দখল কৰিব সেই চিন্তা চৰ্চা আৰু কেন্দ্ৰীভূত হৈ আছে। এইবাৰ নিৰ্বাচনত কাৰ কিমান প্ৰাৰ্থী। এইবাৰ নিৰ্বাচনত অসম বিধানসভাৰ 126টা সমষ্টিৰ বাবে বিজেপিয়ে 92টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে। বিজেপিৰ মিত্ৰজোঁট অসম গণ পৰিষদে 26টা আৰু UPPLে 8টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। কংগ্ৰেছ মহাজোঁট গঠন কৰি 94 সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে AIUDFে 14টাত, BPFে 12টাত, CPIM 2টাত, CPI 1টাত, লগতে কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া ML 1টাত, আঞ্চলিক গণ মৰ্চাই 1টাত, RJDয়ে 1টাত প্ৰতিদ্বন্দ্বিতা কৰিছে। অসম জাতীয় পৰিষদে 80টাত, ৰাইজৰ দলে 38 এই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে। ইয়াৰ উপৰিও ভালেসংখ্যক নিৰ্দলীয় প্ৰাৰ্থীয়ে এই নিৰ্বাচনত প্ৰাৰ্থিত্ব আগবঢ়াইছে। এইবাৰ নিৰ্বাচনৰ ভোট দিলে কিমানে। অসম বিধানসভা নিৰ্বাচনৰ মুঠ ভোটাৰৰ সংখ্যা আছিল 2,33,74,087 গৰাকী। ইয়াৰে পুৰুষ ভোটাৰৰ সংখ্যা আছিল 1,18,23,286 গৰাকী। মহিলা ভোটাৰৰ সংখ্যা আছিল 15,50,403 গৰাকী। তৃতীয় লিংগৰ ভোটাৰ আছিল 398 গৰাকী। কিমান শতাংশ ভোটদান হৈছিল। এইবাৰ নিৰ্বাচনত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত মুঠ ভোটাৰ আছিল 81,09,815 গৰাকী। ইয়াৰে মুঠ 64,82,571 গৰাকীয়ে ভোটদান সাব্যস্ত কৰে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হোৱা 47টা সমষ্টিত মুঠ ভোটদানৰ হাৰ আছিল 79.93%। দ্বিতীয় পৰ্যায়ত মুঠ সমষ্টি আছিল 39টা। মুঠ ভোটাৰৰ সংখ্যা আছিল 73,44,631 গৰাকী। ভোটদান সাব্যস্ত কৰে 5,94,95,06,388 গৰাকীয়ে। ভোটদানৰ হাৰ আছিল 80.96%। তৃতীয় পৰ্যায়ত মুঠ 40টা সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হৈছিল। তৃতীয় পৰ্যায়ত মুঠ ভোটাৰৰ সংখ্যা আছিল 7,91,9,641 গৰাকী। ভোটদান সাব্যস্ত কৰে 6,74,07,887 গৰাকীয়ে। ভোটদানৰ হাৰ আছিল 85.20%। সামগ্ৰিকভাৱে এই নিৰ্বাচনত মুঠ 19,17,06,847 গৰাকী ভোটাৰে ভোটাধিকাৰ সাব্যস্ত কৰে। ভোটদানৰ হাৰ আছিল 82.4%। এতিয়া মেইন পইণ্টটি হৈছে এক্সিট পোলে কি ক'লে। ABPC ভোটাৰ এক্সিট পোল অনুসৰি বিজেপি প্লাছ 58ৰ পৰা 71খন আসন, কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁট 53খন আসনৰ পৰা 64খন আসন লাভ কৰিব বুলি এক্সিট পোলে জনাইছে। অন্যান্য 5খন আসন। তাৰ লগতে ইণ্ডিয়া টুডেৰ এক্সিট পোল অনুসৰি 75ৰ পৰা 85খন আসন বিজেপি মিত্ৰজোঁটৰ পাব বুলি আশা কৰিছে। লগতে 40ৰ পৰা 50খন আসনত কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁটে পাব বুলি কৈছে। লগতে
1ৰ পৰা 4খন আসন অন্যান্য দলে পাব। লগতে ৰিপাব্লিক CMXৰ এক্সিট পোল অনুসৰি বিজেপিয়ে 60ৰ পৰা 64খন আসন, কংগ্ৰেছে 26ৰ পৰা 28খন আসন, অসম গণ পৰিষদে 10ৰ পৰা 44খন আসন, AIUDFে 11ৰ পৰা 13খন আসন, BPFে 5ৰ পৰা 7খন আসন, UPPLে 3ৰ পৰা 5খন আসন, অন্যান্যই 1ৰ পৰা 3খন আসন। লগতে বিজনেছ ট্ৰেডাৰ্ছৰ এক্সিট পোল অনুসৰি বিজেপিয়ে পাব 75ৰ পৰা 85খন আসন, কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁটে পাব 40ৰ পৰা 50খন আসন, অন্যান্যই পাব 1ৰ পৰা 4খন আসন। লগতে দ্য ইণ্ডিয়ান এক্সপ্ৰেছৰ এক্সিট পোল অনুসৰি বিজেপিয়ে পাব 75ৰ পৰা 85খন আসন, কংগ্ৰেছে পাব 40ৰ পৰা 50খন আসন, অন্যান্যই পাব 1ৰ পৰা 2খন আসন। প্ৰকৃত ফলাফলৰ বাবে অপেক্ষা কৰিব লাগিব 2 মেলৈ। ইয়াৰ সম্ভাৱনাহে জনাৰ্দনে দিয়া ৰায় ইতিমধ্যে EVMত বন্দী হৈ আছে। কিন্তু পূৰ্বৰ দৰে এইবাৰ অতি সহজতে মেজিক নম্বৰ লাভ কৰি বিজেপিয়ে চৰকাৰ গঠন কৰিব পৰাটো সহজ নহ'ব। মহাজোঁটে চৰকাৰ গঠনৰ দাবী কৰিছে। চৰকাৰ গঠনৰ বাবে মহাজোঁটে কিমান আসন পায় সেয়াও লক্ষণীয় হ'ব। 64 মেজিক নম্বৰ মহাজোঁটে লাভ কৰিব নে নকৰে সেয়া নিৰ্ভৰ কৰিব প্ৰথম পৰ্যায়ত উজনি অসমত কিমানখন আসন লাভ কৰে। যদি প্ৰথম পৰ্যায়ত 18ৰ পৰা 22খন আসন মহাজোঁটে লাভ কৰে, 68ৰ পৰা 68খন আসন মহাজোঁটে লাভ কৰাৰ সম্ভাৱনা নথকা নহয়। বিজেপিয়ে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত 25ৰ পৰা 25ৰ ওপৰত আসন লাভ কৰিলে চৰকাৰ গঠন কৰিব পৰাকৈ মিত্ৰজোঁটেও এই দৌৰত আগত থাকিব। প্ৰশ্ন হয়, এইবাৰ বহুসংখ্যক ভোটাৰে অতি নীৰৱে ভোটদান সাব্যস্ত কৰিছে। এই ভোটাৰসকলে কাক ভোট দিছে সিও এক কাৰক ৰূপে বিবেচিত হ'ব। অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলেও কম দিনৰ ভিতৰতে নিৰ্বাচনত বহু প্ৰাৰ্থীৰ বাবে পৰাজয়ৰ কাৰণ হৈ পৰিব। এইবাৰ নিৰ্বাচনৰ সম্ভাৱনা সন্দৰ্ভত স্পষ্ট ধাৰণা কাৰো ওচৰত নাই। সংখ্যাগৰিষ্ঠতা লাভৰ পৰা মহাজোঁট মিত্ৰজোঁট বঞ্চিত হ'লেও আচৰিত হ'ব লগা একো নাথাকিব। খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ডাঙৰ খবৰ এই মুহূৰ্তত আহি পৰিছে। 15 মে'ৰ ভিতৰত খাম কাটিব পাৰে অসমৰ ক'ভিড পৰিস্থিতি। অহা 15 মে'ৰ ভিতৰত খাম কাটিব পাৰে ৰাজ্যৰ COVID-19 পৰিস্থিতি। এই মন্তব্য অসমৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয়, যোৱা 10 দিনত আমি যিমানখিনি কাম কৰিছোঁ তাৰ ভিত্তিত মই ভাবোঁ যে অহা 15 মে'ৰ ভিতৰত হয়তো অসমৰ ক'ভিড পৰিস্থিতি বহু পৰিমাণে খাম কাটিব। কিন্তু এইবাৰ ষ্টেণ্ডবিলাক নতুন, সেয়ে হয়তো এই ভবামতে নহ'ব পাৰে। আনহাতে 2 মে'ত বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছত কোনো ধৰণৰ যাতে বিজয় সমদল উলিওৱা নহয় তাৰ বাবে সংশ্লিষ্ট পক্ষক আহ্বান জনাই মন্ত্ৰীগৰাকীয়ে। ইয়াৰ ফলত ক'ভিড সংক্ৰমণৰ হাৰ বৃদ্ধি পোৱাৰ আশংকা কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ লগতে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে দুদিনৰ বাবে ৰাজ্যত ডাইডে ঘোষণা অসম চৰকাৰৰ। অসম বিধানসভা নিৰ্বাচনৰ ভোটগণনাৰ দিনটোৰ প্ৰতি লক্ষ্য ৰাখি অসম চৰকাৰে দুদিনৰ বাবে ডাইডে ঘোষণা কৰিছে, যাৰ পৰিপ্ৰেক্ষিতত অহা 2 মে' আৰু 3 মে' তাৰিখে ৰাজ্যত বন্ধ থাকিব সকলো সুৰাৰ বিপণী। এই দুটা দিনত ৰাজ্যত সুৰাপ্ৰেমী ৰাইজে লাভ নকৰিব সুৰা। ৰাজ্যৰ আবকাৰী বিভাগে আজি এই সন্দৰ্ভত সকলো জিলাৰ উপায়ুক্ত আৰু মহকুমাধিপতিসকলৰ লগতে জিলাসমূহৰ আবকাৰী অধীক্ষকসকললৈ নিৰ্দেশনা প্ৰেৰণ কৰিছে। অৱশ্যে এই নিৰ্দেশনাত উল্লেখ কৰা মতে যিকেইখন জিলাত ইয়াৰ অন্তৰ্গত সকলো বিধানসভা সমষ্টিৰ ভোটগণনা তথা নিৰ্বাচনী ফলাফল ঘোষণা প্ৰক্ৰিয়া অহা 3 মে' আগবেলা 11 বজাৰ পূৰ্বে সম্পূৰ্ণ হ'ব, সেইসমূহ জিলাত 3 মে'ৰ দিনা ডাইডেৰ নিৰ্দেশনা প্ৰযোজ্য নহ'ব। দৰ্শকসকল, আজিৰ এই ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। আপোনালোকৰ মতামত জনাব যে আপোনালোকৰ মতে কোন জিকিব, কোনে চৰকাৰ গঠন কৰিব। দৰ্শকসকল, আজিলৈ বাই বাই। আকৌ নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম।